ৱেলকাম টু মিছন APSC AG ইউটিউব চেনেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ পলিটেকনিক এডমিশ্যন টেষ্টৰ নটিফিকেশ্যনছ। চ' 2023 পলিটেকনিক এডমিশ্যন টেষ্টৰ একজেক্ট ডেটটো ৰিলিজ কৰিছে DTA অৰ্থাৎ ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন আসামৰ ফালৰ পৰা। 18 June 2023 পলিটেকনিকৰ এডমিশ্যন টেষ্ট হ'ব পেট 2023 আৰু টাইমিঙো দিয়া আছে 10 AM to 12 PM। চ' যিসকলে পেটৰ কাৰণে এপ্লাই কৰিছিলে, যিসকলে ক্লাছ 10 বা ক্লাছ 12ৰ পাছত ডিপ্ল'মা কৰিম বুলি ভাবিছে আৰু যিসকলে এপ্লাই কৰিছিলে তেওঁলোকে এই এক্সামটো এপিয়াৰ হ'ব লাগিব 18 June 2023 পৰা। চ' যদি আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে কাইণ্ডলি dtasam.gov.in এই ৱেবছাইটটো ভিজিট কৰিব। ইয়াতে এডমিট কাৰ্ডৰ লিংকসমূহ অতি সোনকালে DTAৰ ফালৰ পৰা ৰিলিজ দিয়া হ'ব। চ' এনেকুৱা ধৰণৰ টেকনিকেল জব আপডেটৰ লগতে টেকনিকেল লাইনৰ টেষ্টসমূহৰ ইনফৰমেশ্যন পাবলৈ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। থেংক ইউ ফৰ ৱাচিং।